মৰাণ নগৰত পথৰ কাষত ৰখাই থোৱা স্কুল ভেনৰ ওপৰত বাগৰি পৰিল প্ৰকাণ্ড গছ। মৰাণ নগৰৰ শান্তিপুৰত আজি পুৱাৰ ভাগত মৰাণহাট গড়কাপ্তানী পৰিদৰ্শন ভৱনৰ সন্মুখত সংঘটিত হয় এই ঘটনা। পথৰ কাষত ৰখাই থোৱা মৰাণৰ ফটিকাচোৱা অভয়পুৰীয়াৰ মাধৱজ্যোতি চুতীয়াৰ AS06X6984 নম্বৰৰ মাৰুতি ভেনখনৰ ওপৰত হঠাতে এজোপা প্ৰকাণ্ড গছ বাগৰি পৰে। শান্তিপুৰস্থিত জ্ঞানম নামৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়খনলৈ ছাত্ৰ ছাত্ৰী অনা নিয়া কৰে এই মাৰুতি ভেনখনে। আজি বিদ্যালয়ত ছাত্ৰ ছাত্ৰী থৈ পথৰ কাষত ৰখাই থোৱা অৱস্থাতে ভেনখনৰ ওপৰত বাগৰি পৰে প্ৰকাণ্ড গছজোপা। সেই সময়ত গাড়ীৰ ভিতৰত চালক মাধৱজ্যোতি চুতীয়া আছিল যদিও কথমপি ৰক্ষা পৰে। আনহাতে গছ পৰাৰ ফলত গাড়ীখনৰ উপৰিভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰে। মানে কি গাড়ীখন মই ৰখাইছিলোঁ, স্কুললৈ আহিছিলোঁ। স্কুললৈ আহোঁতে কথা আছিল, এই লগ সময় ৰখিছিলোঁহে। ৰখাতে সিফালৰ পৰা কথা গছডাল নিজে নিজে আহি পিনে গাড়ীখনৰ ওপৰত পৰি গ'ল আকৌ। মানে ক'বই নোৱাৰিলোঁ, মই গাড়ীৰ ভিতৰতে আছিলোঁ। অঁ, অনিষ্ট হৈছে মানে প্ৰায় গোটেইখনে বুলি ক'ব লাগিব। গোটেই ওপৰৰ টপটো শেষে হৈ থাকিলে, ওপৰৰ টপটো আৰু কথা চাইডৰ গ্লাছখিনি শেষ হ'ল।